Number one, agency business. So agency business কথা যোনে নাজানে মই শৰ্টত কৈ দিওঁ agency businessত কোনো টাইপৰ ফিজিকেল প্ৰডাক্ট নাথাকে ইয়াত তোমালোকে খালি সাৰ্ভিস ডেলিভাৰ কৰিবলৈ লাগে ফৰ এক্সাম্পল তোমাৰ এটা স্কিল আছে ভিডিও এডিটিং বুলি ঠিক আছে সো ভিডিও এডিটিং স্কিলটো তোমালোকে যদি সন্মুখ মানুহজনক কোৱা যে পিচ কৰা যে মই আপোনালোকৰ কাৰণে ভিডিও এডিটিং কৰিম এনেকুৱা ৰিজাল্টস আহিব আপোনাৰ সো যদি মানুহজনৰ দৰকাৰ হয় তেতিয়ালে মানুহজনে তোমাৰ পৰা সেই সাৰ্ভিসটো ল'ব আৰু তোমাক পে কৰিব অবভিয়াসলি তুমি সাৰ্ভিসটো ডেলিভাৰ কৰিব লাগে মানুহজনক ৰাইট সো সেইটোৱে হয় এজেন্সি বিজনেছ এটা ইয়াত কোনো ফিজিকেল প্ৰডাক্ট নাথাকে আৰু যোনে নাজানে মই কৈ দিওঁ মোৰ নিজৰ এটা এজেন্সি আছে যিটো নাম হৈছে কাইবান মিডিয়া ৰিসেন্টলি আমি স্টাৰ্ট কৰিছো তাৰ হেটো এটা সোশ্যাল মিডিয়া গ্ৰোথ এজেন্সি হয় য'ত আমি সোশ্যাল মিডিয়া ৰিলেটেড মানে বস্তুবিলাক সাৰ্ভিসেছবিলাক প্ৰভাইড কৰো ক্লায়েণ্টক ঠিক আছে সো উই আৰ ডুইং প্ৰিটি গুড এট দিস পইণ্ট অফ টাইম ভগৱানৰ কৃপাত ভালকে গৈ আছে আৰু আগলৈ ভালকে বস্তুবিলাক শিকি আছো যাতে ভালকে হয় ঠিক আছে সো বস্তুবিলাক তেনেকুৱা হয় সো একো মানে মাথা মাৰা খেল নহয় ঠিক আছে এটো ভালকে ফুল ফ্লেজড এটা বিজনেছ হয় ঠিক আছে তোমালোকে বেছি কমপ্লিকেটেড কৰিবলৈ যাবা এতিয়া তোমালোকে মানে ধৰা দিগদাৰি হ'ব একদম সিম্পল মই 3 স্টেপ প্ৰসেস এটা কম য'ত তোমালোকে নিজৰ এজেন্সিটো ষ্টাৰ্ট কৰি পেলাই তাৰপৰা মানে ট্ৰানজাকচন কৰা মানে ষ্টাৰ্ট কৰিলে পাৰা ঠিক আছে সো প্ৰথম বস্তুটো হৈছে তোমালোকৰ লেন্ডিং পেজ এটা বনাবলৈ সিম্পল লেন্ডিং পেজ এটা বনোৱা এআই বিল্ডাৰ বহুত কিবা কিবি মানে মাৰ্কেটত আহি গ'ল অলৰেডি যিটো থৰি তোমালোকে মানে ধৰা নিজৰ লেন্ডিং পেজ এটা ইজিলি বনাবলৈ পাৰা বা ধৰা এটা যদি মই ক'বলৈ যাওঁ wix বুলি এটা আছে wix.com বুলি এটা আছে যোনে জানা অবভিয়াসলি ৱেবছাইট বিল্ডাৰ এটা হয় ঠিক আছে সো তাত তোমালোকে ফ্ৰীতে নিজৰ লেন্ডিং পেজ এটা ক্ৰিয়েট কৰিবলৈ পাৰা নিজৰ এজেন্সি নাম এটা ডিসাইড কৰি পেলাই ইনষ্টাগ্ৰাম পেজ এটা বনোৱা ফেসবুক পেজ এটা বনোৱা লেন্ডিং পেজটো বনাই লোৱা কাৰণ কি যেটা তুমি আউটৰিচ কৰিবা তেতিয়া মানে ধৰা তোমাৰ সুবিধা হ'ব মানুহে যাব তোমাৰ লেন্ডিং পেজটো ভালকে চাব কি কোড আছে বস্তু ঠিক আছে সো বস্তুবিলাক মানে অকন প্ৰফেশনাল লাগে ঠিক আছে সো এতিয়া মেইন খেলটো হৈছে তোমাৰ আউটৰিচৰ যিমান বেছি আউটৰিচ কৰিবা সিমান বেছি ভাল হয় তোমাৰ কাৰণে কিন্তু নিজৰ যদি অকলে ষ্টাৰ্ট কৰিছা তুমি প্ৰথমত মই ৰিকমেন্ড কৰিম যে 20টা বা 10টা 5টা 10টা 20টা 25টা 30টা তেনেকে মানে দিনে তুমি ৰিচ আউট কৰা আৰম্ভ কৰা মানুহক ঠিক আছে সো এতিয়া তোমাৰ ধৰা লিডছ ক'ত পাবা লিডছ তোমালোকে ধৰা ফৰ এক্সাম্পল লিংকডিনৰ পৰা উঠাবলৈ পাৰা ঠিক আছে ফৰ এক্সাম্পল ইনষ্টাগ্ৰামতো থাকিব তোমালোকে ইনষ্টাগ্ৰামৰ পৰা লৈ পেলাই ইমেইল কৰি পেলাই পঠিয়াবলৈ পাৰা সেই লিডছবিলাক ঠিক আছে নিজৰ টাৰ্গেট মাৰ্কেট এটা সিলেক্ট কৰি লোৱা যে তোমালোকে কি সাৰ্ভিস প্ৰভাইড কৰিবা আৰু কাক সাৰ্ভিস প্ৰভাইড কৰিবা ঠিক আছে সো হেতু মতে মানে তুমি ধৰা লিডছবিলাক উলাই পেলাই ধুনীয়া কাস্টমাৰ্ছবিলাক বিচাৰি পেলাই তেওঁলোকক ইমেইল কৰা লিংকডিনৰ মেছেজ কৰা ফেসবুকত ডিএম কৰা ইনষ্টাগ্ৰামত ডিএম কৰা মই অলৰেডি আউটৰিচ কেনে কৰিলে লাগে অলৰেডি বহুত ভিডিঅ'ছ শিকাবলৈ থৈছো সো তোমালোকে চাই পেলাই নিজে মানে বস্তুবিলাক কৰিব পাৰা আউটৰিচৰ খেল হয় যিমান আউটৰিচ কৰিবা কিমান মানে ধৰা ৰেসপন্স আহিব যে ৰেসপন্স যিমান আহিব সেকেন্ড স্টেপটো হৈছে যে প্ৰথম স্টেপটো হৈছে আউটৰিচ সেকেন্ড স্টেপটো হৈছে তোমালোকৰ মিটিং বুক কৰাটো ঠিক আছে মিটিং বুক হৈ যোৱাৰ পিছত তোমালোকে ধুনীয়াকৈ মিটিঙত যাবা জুমৰ ইউজ কৰিবলৈ পাৰা গুগল মিট ইউজ কৰিব পাৰা মই পাৰ্সোনালি গুগল মিট ইউজ কৰোঁ মোক ভাল লাগে বস্তুটো ঠিক আছে সো তাত টাইম লিমিট একো নাথাকে মানে তোমালোকে যিমান দেৰি পাৰা মানে সিমান লিমিট কৰিবলৈ পাৰা ঠিক আছে সো গুগল মিট মই ইউজ কৰোঁ তোমালোকে ইউজ কৰিবলৈ পাৰা সো তাত মানে ধৰা মানুহৰ লগত কথা পাতিব লাগিব এতিয়া তুমি ইণ্টাৰনেশ্যনেল ক্লায়েণ্ট লোৱা নে ইণ্ডিয়ান ক্লায়েণ্টছক সিলেক্ট কৰা সেইটো তোমাৰ ওপৰত মই পাৰ্সোনালি মানে ইণ্টাৰনেশ্যনেল ক্লায়েণ্ট লওঁ ঠিক আছে কাৰণ কি ইণ্ডিয়ান ক্লায়েণ্টছে মানে সোশ্যাল মিডিয়াৰ কথা মানে এতিয়াও ইমান বেছি এৱেৰ নহয় বিজনেছ পাৰ্সনবিলাকে ঠিক আছে ডাঙৰ অৰ্গেনাইজেশ্যনবিলাক যোনবিলাক হয় তেওঁলোকে বুজি পায় কিন্তু যোনবিলাক ধৰা অকমান সৰু লেভেলত আছে যোনবিলাকে ষ্টাৰ্টে কৰিছে তেওঁলোকে বুজি নাপায় এতিয়াও ঠিক আছে সো তেওঁলোকক মই বুজাবলৈ নাযাওঁ কাৰণ কি টাইম ৱেষ্ট হয় তাত ক'বলৈ গ'লে তাতছে ভাল মই ইণ্টাৰনেশ্যনেল ক্লায়েণ্ট যদি ধৰোঁ তেতিয়াহ'লে মানে তেওঁলোকক মানে ভালকৈ কথাবিলাক বুজিও পায় তেওঁলোকে আৰু মানে অকমান ইণ্টাৰেষ্টেড হয় ঠিক আছে সো সেকেন্ড বস্তুটো হৈছে তোমালোকক মিটিং বুক কৰিলে মিটিঙত ভালকে বুজোৱা তেওঁলোকক যে তোমালোকে কি সাৰ্ভিস প্ৰভাইড কৰিলে পাৰা আৰু কেনেকুৱা ৰিজাল্টস তোমালোকে দিবলৈ পাৰিবা তেওঁলোকক ঠিক আছে আপকামিং মানে 2 to 3 মান্থছত তোমালোকে কেনেকুৱা ৰিজাল্ট পাবলৈ পাৰিবা ইয়াত মানে অকন সেলছৰ ফেক্টৰ এটা ইনভলভ হৈ যায় যে সেলছ তোমালোকে পাৰিবলৈ লাগিব ঠিক আছে তাত মানে ধৰা তোমালোকে কোৱেশ্চন সুধিবলৈ লাগিব যে কোৱেশ্চন মানে ধৰা কি গোলছ হয় তেওঁলোকৰ কি এচিভ কৰিবলৈ বিচাৰিছে ঠিক আছে সো এটো মানে কিয় কৰিবলৈ বিচাৰিছে কন্টেন্ট ক্ৰিয়েচনত কিয় আছে বা ধৰা সোশ্যাল মিডিয়া কিয় লাগে তেওঁলোকক মানে বহুত ধৰণৰ কোৱেশ্চন আছে কাৰণ কি সেলছটো হৈছে কোৱেশ্চনছৰ ওপৰত কোৱেশ্চন যিমান সুধিবা কিমান মানে ধৰা সন্মুখৰ মানুহজনৰ কথা তুমি জানিবলৈ পাৰিবা ৰাইট সো হেতু হৈছে সেলছৰ ফেক্টৰ তাত তোমালোকে ক্লোজ কৰিলা ক্লোজ কৰাৰ পিছত থাৰ্ড ষ্টেপটো যোনটো হয় দ্যাট ইজ ডেলিভাৰী ঠিক আছে এতিয়া চোৱা ভালকে সেলছত কি হয় বস্তুটো আমি ধৰা সেলছটো ক্লোজ কৰাত মানে বেছিকৈ ধ্যান দিওঁ কিন্তু সেলছত মোৰ মতে সো সেলছটো ক্লোজ কৰাটো বাৰু ইম্পৰ্টেণ্ট হয় সেলছটো ক্লোজ কৰাৰ পিছতে পিছৰখিনি যে যাব ৰাইট ক্লোজ হৈ গ'ল তাৰ পিছত সবতছে যোনটো ফাৰ্ষ্ট প্ৰায়ৰিটি যোনটো তোমাৰ থাকিবলৈ লাগে দ্যাট ইজ গুড বেটাৰ মানে বেষ্ট ক'বলৈ গ'লে বেষ্ট কাস্টমাৰ সাৰ্ভিস যাতে তুমি দিবলৈ পাৰা ঠিক আছে বেষ্ট আফটাৰ সেল সাৰ্ভিস বুলি কয় ঠিক আছে সো সাৰ্ভিসটো মানে ধৰা তুমি ভালকে যাতে দিবলৈ পাৰা ঠিক আছে ডেলিভাৰীটো যাতে ভালকে দিবলৈ পাৰা যি বস্তু প্ৰমিস কৰিছা যে এনেকুৱা হ'ব এনেকুৱা আমি কৰি দিম সো ঠিক তেনেকৈ যাতে কাস্টমাৰজনে যাতে বস্তুখিনি পায় ঠিক আছে সো কাস্টমাৰজন মই এটা কথা কৈছো এটা কথা একদম মনত ৰাখিবা বিজনেছত কি হয় প্ৰথম মাহত তুমি পইচা ঘটিলা ঠিক আছে দ্বিতীয় মাহতো পইচা ঘটিলা ঠিক আছে তৃতীয় মাহতো পইচা ঘটিলা ঠিক আছে কিন্তু সেই ক্লায়েণ্টজন তোমাৰ লগত অকল 3 মাহ থাকাটো তুমি বিচাৰা নে ধৰা লাইফ টাইম থাকাটো তুমি বিচাৰা বা ধৰা নেক্সট 5 বছৰ 10 বছৰ কাৰণে তুমি থাকাটো বিচাৰা ৰাইট সো 3 মাহতে তুমি ধৰা ভাল এটা মানে ধৰা এমাউন্ট গুটাবলৈ নোৱাৰিবা মানে ধৰা ঘটিবলৈ নোৱাৰিবা কিন্তু তোমাৰ লগত যদি সেই ক্লায়েণ্টজন যদি ধৰা ৰিপিটেডলি থাকে প্ৰতি মাহতে তেলে ধুনীয়াকৈ তুমি মানে ধৰা প্ৰতি মাহত একদম নিশ্চিন্ত মনে ধৰা নিজৰ ক্যালকুলেশন কৰিবলৈ পাৰিবা যে মোৰ মানে ইমানটো নাহিবই মাহত
ৰাইট সো সেইটো মানে সবচে বেছি ইম্পৰ্টেণ্ট ফেক্টৰ হয় এজেঞ্চি বিজনেছত ক'বলৈ গ'লে সো সেইটো কাৰণে তুমি ভালকৈ ট্ৰাষ্ট বিল্ডিং কৰিবলৈ লাগিব ভালকৈ মানে তেওঁলোকক বুজাবলৈ লাগিব কথাবিলাক ভালকৈ তেওঁলোকৰ লগত ভালকৈ ৰিলেশ্যন এটা বনাবলৈ লাগিব আৰু সেই তেনেকৈ মানে বস্তুবিলাক চলাবলৈ লাগিব ঠিক আছে সো এইটো হয় কমপ্লিট মানে ফ্ৰেমৱৰ্ক এটা যে কেনেকৈ এজেঞ্চিটো তোমালোকে ষ্টাৰ্ট কৰিবলৈ পাৰা বাকী ডিটেইলত যদি বুজিবলৈ বিচাৰা মোক কমেণ্ট ডাউন কৰিবা অবভিয়াছলি মানে মই ডিটেইলত ভিডিঅ' আনি দিম তোমালোকৰ নম্বৰ 2 এফিলিয়েট মাৰ্কেটিং সো এফিলিয়েট মাৰ্কেটিং এটা তোমালোকে ধৰা বহুত টাইপৰ মানে কোম্পানীজ আছে ৰাইট সো এমেজনৰ ক'বলৈ গ'লে ফ্লিপকাৰ্টৰ ক'বলৈ গ'লে ইবে সো তেওঁলোকৰ মানে ধৰা সেইবিলাক কোম্পানীছৰ মানে নিজৰ এফিলিয়েট প্ৰগ্ৰাম আছে কিন্তু তাত যোনবিলাক কমিশ্যন হয় সেইটো মানে বহুত কম কমিশ্যন হয় ঠিক আছে সেইটো কাৰণে তুমি ধৰা ভালকৈ নিজৰ ব্ৰেণ্ড এটা বনাবলৈ লাগিব ব্ৰেণ্ড এটা নবনালেও ভালকৈ তোমালোকৰ ভিডিঅ'জনী এটাও ধৰা ভাইৰেল গুচি যায় বা ভিডিঅ'জনী ভাল ভিউজ আহি যায় তোমালোকৰ তেতিয়াহ'লে ভাল মানে মোটা এমাউণ্ট এটা মানে তোমালোকে তাৰপৰা মানে ঘটিবলৈ পাৰা ৰাইট কিন্তু সেইটো কাৰণে ধৰা বহুত পেচেঞ্চ লাগে এমেজন ফ্লিপকাৰ্টত মানে চেল কৰাটো সহজ কথা নহয় কাৰণ কি মই ট্ৰাই কৰি পেলাই থৈ দিছোঁ ইমানো মানে ইজি নহয় কৰিবলৈ কিন্তু ধৰা কৰিবলৈ পৰা যায় ৰাইট কিন্তু মই যদি তোমালোকক ক'বলৈ যাওঁ মই অবভিয়াছলি নেটৱৰ্ক মাৰ্কেটিঙৰ পৰা নিজৰ জাৰ্নিটো ষ্টাৰ্ট কৰিছিলোঁ যোনে জানা নাজানা মই কৈ দিওঁ নেটৱৰ্ক মাৰ্কেটিঙৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ বহুতখিনি মানে এচিভ কৰিছিলোঁ কিন্তু ধৰা তাত এটা ছিচুৱেশ্যন পইণ্ট বা নোৱাৰা হৈ গৈছোঁ মই এটা টাইমত সেইকাৰণে ধৰা এৰিব লগা হৈ গ'ল এৰি দিলোঁ মই সেইটো তাৰপিছত ছেকেণ্ড বিজনেছ যোনটোত মই হাত দিছিলোঁ ছেকেণ্ড কামটো ডেট ইজ এফিলিয়েট মাৰ্কেটিং ঠিক আছে এফিলিয়েট মাৰ্কেটিং মই বহুত ভাল কোম্পানী এটা পাই গৈছিলোঁ তাত দামটো হৈছে তোমাৰ ডিজিটেল প্ৰেনাৰ বুলি শ্বৰ্ট ফৰ্মত IDP বুলি কওঁ মই ভিডিঅ'ছো বনাই পেলাই থৈ দিছোঁ এইটো চেনেলত তোমালোকে চেকআউট কৰিবলৈ পাৰা কুণাল ভূঞা IDP বুলি যদি চাৰ্চ কৰি দিয়া তেতিয়াহ'লে তোমাৰ সন্মুখত বহুত ভিডিঅ'ছ ওলাই যাব ঠিক আছে চ' অলৰেডি মই ভিডিঅ'ছ বনাই পেলাই থৈ দিছোঁ বহুত ভাল কোম্পানীজ হয় এতিয়া বহুত নানা ধৰণৰ মানে কোম্পানীজ আছে মাৰ্কেটত অলৰেডি ৰাইট এতিয়া বৰ্তমান মানে ধৰা হেৰি এটাও চলি আছে কণ্ট্ৰভাৰ্চি এটাও চলি আছে সন্দীপ মহেশ্বৰী ভাৰ্চেছ বিবেক বিন্দা ছাৰৰ মানে ধৰা তোমাৰ তাত এফিলিয়েট মাৰ্কেটিং প্ৰগ্ৰাম এটা আছে তেওঁলোকৰ barabusiness.com ৰাইট চ' কিবা কিবি মানে আছে বস্তুটো কিন্তু তেওঁলোকে যোনটো বস্তু মানে বেছিকৈ ফ'কাছ কৰে ডেট ইজ পইচা পাতিৰ ওপৰত ঠিক আছে কিন্তু এইটো ডিজিটেল পেনৰ এনেকুৱা এটা প্লেটফৰ্ম হয় য'ত মানে ধৰা তোমাৰ পইচাৰ ওপৰত বেছি ফ'কাছ নকৰি পেলাই স্কিলছৰ ওপৰত বেছি ফ'কাছ কৰে ঠিক আছে স্কিলছৰ ওপৰত তেওঁলোকৰ কৰ্চেছৰ ওপৰত কেৰিয়াৰৰ ওপৰত মানে বেছিকৈ ফ'কাছ কৰে তোমালোকে যদি তেওঁলোকৰ ইনষ্টাগ্ৰাম পেজটো তোমালোকে চাৰ্চ কৰাগৈ তাত মানে ধৰা বেছিভাগ ভিডিঅ'ছ মানে প্ৰায় গোটেইখিনি ভিডিঅ' আছে ঠিক আছে গোটেইখিনি ভিডিঅ' আছে তোমাৰ মানে ধৰা কেৰিয়াৰৰ ওপৰতে মানে বেষ্ট ঠিক আছে তাত যিবিলাক মানে এৱেৰনেছ তেওঁলোকে প্ৰভাইড কৰে তেতিয়াহ'লে সেইবিলাক মানে চব কেৰিয়াৰৰ ওপৰত বেষ্ট হয় তোমাৰ স্কিলছৰ ওপৰত বেষ্ট হয় যে তোমালোকে এইটো কোৰ্চ আহিলে এইটো কোৰ্চৰ পৰা কি শিকিবলৈ পাৰা এজন ইনষ্ট্ৰাক্টৰ আছে যোনে শিকাব বস্তুবিলাক চ' চব মানে ধুনীয়াকৈ তাত মানে বস্তুবিলাক মানে স্কিলছৰ ওপৰত বেছি ফ'কাছ কৰে চ' সেইটো বস্তুকে মই বেছি ভাল পাইছিলোঁ যে পইচা বেছি কৰি থকা নাই আৰু ধৰা স্কিলছৰ ওপৰত বেছিকৈ ফ'কাছ কৰিছে কাৰণ কি স্কিলছ এনেকুৱা এটা বস্তু হয় তুমি যদি এতিয়া শিকি লোৱা টাইম দি পেলাই যদি শিকি লোৱা তেতিয়াহ'লে আগলৈ এই স্কিলছেই তোমাক মানে স্কিলছৰ কাৰণে বহুত বেছি বেনিফিটত থাকিবলৈ পাৰা তুমি ৰাইট পইচা সেই স্কিলটোৰ কাৰণে মেইন স্কিলটোৰ কাৰণে তুমি পইচা ঘটিবাগৈ আগলৈ গৈ পেলাই এতিয়া এফিলিয়েট মাৰ্কেটিং কালি আজি আছে কালি নাথাকিবলৈ পাৰে পঢ়িলে মানে আকৌ আহিবলৈ পাৰে তাৰপিছত আকৌ নাইকিয়া হৈ যাবলৈ পাৰে কোনো একো ঠিক নাই না এইবিলাক বিজনেছৰ ৰাইট কিন্তু ধৰা তুমি স্কিলটো যদি এবাৰ শিকি লোৱা সেই স্কিলটো তোমাৰ লাইফ টাইম তোমাৰ লগত থাকিব ৰাইট সেই স্কিলটো দমৰ ওপৰতে তুমি মানে যেতিয়া মন যায় তেতিয়া মানে পইচা ঘটিবলৈ পাৰা এনেকুৱা এটা বস্তু হয় স্কিলছ ৰাইট চ' এই কোম্পানীটোৱে মানে স্কিলছৰ ওপৰত বেছি ফ'কাছ কৰিলে সেইকাৰণে মই ভাল পালোঁ মই জইন কৰিলোঁ আৰু প্ৰথম মানে ধৰা অলপ চলপ নেটৱৰ্ক মাৰ্কেটিঙৰ এক্সপিৰিয়েঞ্চ আছিলে মোক ক'বলৈ গ'লে তাত ধৰা মোৰ টিমো আছিলে তাত ক'বলৈ গ'লে আৰু ধৰা যোনটো প্ৰথম এসপ্তাহত মানে ধৰা মই যিবিলাক ইনকাম কৰিলোঁ প্ৰথম এসপ্তাহতে মই 12,000 টকা ইনকাম কৰিছিলোঁ তাত ঠিক আছে চ' বেছি সময় মই তাত কাম নকৰিলোঁ এক্টিভলি কিন্তু ধৰা প্ৰায় মই 30-35 হাজাৰ টকামান যিমানখিনি মোৰ মনত আছে মই ইয়াত দি দিম 30-35 হাজাৰ টকামান মই ঘটিছিলোঁ তাত ঠিক আছে চ' ইন দ্য স্পেন অফ লাইক 1 to 2 months অ'কে চ' বেছিভাগ মই এতিয়া কেনেকৈ ঘটিছিলোঁ মই তোমাক সেইটো বস্তুও ক'ম নেক্সট পইণ্টটো তোমালোকে গম পাবা ঠিক আছে কিন্তু ধৰা ভাল এটা প্লেটফৰ্ম হয় তোমালোকে যদি বিচাৰা ষ্টাৰ্ট কৰিবলৈ তেতিয়াহ'লে সেইটো পৰা মানে ষ্টাৰ্ট কৰিবলৈ পাৰা ইনিচিয়েল কিবা এটা ইনভেষ্টমেণ্ট লাগিব কৰ্চটো কিনিবলৈ তোমাক তাৰপিছত মানে তোমালোকে ধৰা কৰ্চবিলাক স্কিলবিলাক শিকিবলৈ ধুনীয়াকৈ যদি শিকিবলৈ বিচাৰা শিকাটো বেছি ইম্পৰ্টেণ্ট হয় ইয়াত ঠিক আছে মই তোমালোকক মানে ধৰা ফ'কাছ কৰিবলৈ ক'ম যে তোমালোকে স্কিলছৰ ওপৰত ফ'কাছ কৰা ইয়াত বস্তুবিলাক যিবিলাক শিকাই আছে চেলছ শিকা আছে মাৰ্কেটিং শিকা আছে ভিডিঅ' এডিটিং শিকা আছে গ্ৰাফিক ডিজাইনিং শিকা আছে ট্ৰেণ্ডিং যিবিলাক স্কিলছ হয় যোনবিলাক তোমালোকে শিকিবলৈ পাৰা লং টাৰ্ম যোনবিলাক এভাৰগ্ৰীণ স্কিলছ হয় সেইবিলাক তোমালোকে ইয়াত শিকি পেলাই ধুনীয়াকৈ মানে ধৰা নিজৰ কেৰিয়াৰ এটা মানে এষ্টাব্লিছ কৰিবলৈ পাৰা ঠিক আছে পইচাটো বেছি ফ'কাছ নকৰি পেলাই স্কিলছৰ ওপৰত তুমি ফ'কাছ কৰা তেতিয়াহ'লে এইটো এটা বেষ্ট প্লেটফৰ্ম তোমালোকৰ কাৰণে হ'বলৈ পাৰে ঠিক আছে চ' তোমালোকে ফৰ চিয়'ৰ চেকআউট কৰিবা লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম ফৰ চিয়'ৰ তোমালোকে চেকআউট কৰিবা আৰু কিবা যদি ডাউট থাকে কুৱেৰিজ থাকে তোমালোকৰ তেতিয়াহ'লে তোমালোকে ধুনীয়াকৈ মোক মানে কণ্টেক্ট কৰিবলৈ পাৰা আৰু বস্তুটো চোৱা এফিলিয়েট মাৰ্কেটিং এনেকুৱা এটা বিজনেছ হয় যোনটো মানে ধৰা বহুত মানুহে বৰ্তমান টাইমত কৰি আছে বহুত মানুহে নিজৰ মানে লিভিং কৰি আছে ক'বলৈ গ'লে এফিলিয়েট মাৰ্কেটিঙৰ থ্ৰুদি চ' বহুত এটা পাৱাৰফুল বিজনেছ হয় বহুত এটা ডাঙৰ ইণ্ডাষ্ট্ৰি হয় তোমালোকে যদি কৰিবলৈ বিচাৰা তেতিয়াহ'লে তোমালোকে কৰিবলৈ পাৰা অবভিয়াছলি আৰু যদি নিজৰ কেৰিয়াৰ এটা বনাবলৈ যোৱা তেতিয়াহ'লেও পাৰা কিন্তু ধৰা মই তেনেকৈ মানে ৰিকমেণ্ড নকৰোঁ যে তোমালোকে নিজৰ কেৰিয়াৰ বনাবলৈ যোৱা থ্ৰু এফিলিয়েট মাৰ্কেটিং
কিন্তু ধৰা তোমালোকে যে ষ্টাৰ্ট কৰিলে চোৱা তেতিয়াহ'লে যদি ধৰা তোমালোকে দেখিছা যে মাহে মাহে তোমালোকৰ ভাল লেভেলৰ ইনকাম এটা হৈ আছে ইয়াৰ পৰা তেতিয়াহ'লে হয় ন তোমালোকে ট্ৰাই এটা কৰিব পাৰা ৰাইট ট্ৰাই এটা কৰি পেলাই ষ্টাৰ্ট কৰি পেলাই ভালকৈ মানে ধৰা ভালকৈ মানে 100% নিজৰ দি পেলাই চাবলৈ পাৰা যদি ৰিজাল্টছ তোমালোকে পাই আছা অলপ চলপ যদি ৰিজাল্টছ পাইছা তেতিয়াহ'লে ফৰ চিয়'ৰ আৰু অলপ যদি এফৰ্টছ দিয়া তেতিয়াহ'লে আৰু বেছি ৰিজাল্টছ পাবলৈ পাৰা সেই বস্তুটোৰ পৰা ৰাইট চ' তোমালোকে ফৰ চিয়'ৰ মানে মই ৰেকমেণ্ড কৰিম যে কৰা কিন্তু ধৰা এজ এ কেৰিয়াৰ তোমালোকে চাবলৈ নালাগে কিন্তু নিজৰ 100% 200% এফৰ্টছটো দিয়া আৰু চোৱা যে ৰিজাল্টছ কি আহে তাৰ পৰা Number 3, content creation. So content creation এটা মই নকওঁ যে অকল তুমি যদি জবত আছা তুমি জবত থকা মানুহে বনাবলৈ লাগিব বিজনেছত আছা যদি নালাগে বনাবলৈ মোৰ মতে সবেই কণ্টেণ্ট ক্ৰিয়েশ্যন কৰিবলৈ লাগে ঠিক আছে এতিয়া কণ্টেণ্ট ক্ৰিয়েশ্যনতো দুটা বস্তু আছে এটা আছে কণ্টেণ্ট কিউৰেশ্যন এটা আছে কণ্টেণ্ট ক্ৰিয়েশ্যন ঠিক আছে বেছি কমপ্লিকেট কৰিবলৈ নালাগে কণ্টেণ্ট ক্ৰিয়েশ্যন হৈছে তোমাৰ যোনটো বস্তু তুমি নিজে বনাই আছা ঠিক আছে এনেকুৱা এটা বস্তু যোনটো মাৰ্কেটত নাই তুমি নিজে ক্ৰিয়েট কৰি পেলাই মানে মাৰ্কেটত আনি আছা সেইটো কণ্টেণ্ট ক্ৰিয়েশ্যন বুলি কোৱা হয় ঠিক আছে কণ্টেণ্ট কিউৰেশ্যন এটা এনেকুৱা বস্তু হয় যোনটো ধৰা তুমি বহুত মানুহে কৰি আছে অলৰেডি ঠিক আছে তুমি ধৰা চাই আছা যে কোনটো কেনেকৈ কৰিছে তাৰপিছত তুমি নিজৰ এটা ষ্টাইলত মানে প্ৰেজেণ্ট কৰিছা সেইটো বস্তু সেইটো কণ্টেণ্ট কিউৰেশ্যন বুলি কোৱা হয় তোমালোকে ষ্টাৰ্টিং কণ্টেণ্ট ক্ৰিয়েশ্যন দি নকৰিলেও হ'ব কণ্টেণ্ট কিউৰেশ্যন দিয়ে কৰা ঠিক আছে কণ্টেণ্ট কিউৰেশ্যনে কৰা কাৰণ কি মই ধৰা এতিয়া যিবিলাক মানে এতিয়া কণ্টেণ্ট এয়া যে বনাই আছোঁ মই নিজে নকওঁ যে মই কণ্টেণ্ট ক্ৰিয়েশ্যন কৰি আছোঁ মই কণ্টেণ্ট কিউৰেশ্যনে কৰি আছোঁ মই অবভিয়াছলি ক'ৰবাৰ পৰা শিকিলোঁ কোনোবাই কৈছিলে এটা ভিডিঅ'ত ৰাইট তাৰপৰা মই নিজৰ ভাষাত কৈ আছোঁ মই নিজৰ মানে ষ্টাইলত বুজাবলৈ তোমালোকৰ চেষ্টা কৰাই আছোঁ ৰাইট চ' সেইটো কণ্টেণ্ট কিউৰেশ্যন বুলি কোৱা হয় কণ্টেণ্ট ক্ৰিয়েশ্যন নহয় এইটো কণ্টেণ্ট ক্ৰিয়েশ্যন যেতিয়া হ'ব যেতিয়া মই ধৰা নিজৰ এটা বস্তু মাৰ্কেটত আনি আছোঁ সেইটো বস্তু মানে ধৰা প্ৰথম মই আনিছোঁ সেইটো মানে কণ্টেণ্ট ক্ৰিয়েশ্যন বুলি কোৱা হ'ব ঠিক আছে চ' তোমালোকে কণ্টেণ্ট কিউৰেশ্যন কৰা ক'বলৈ গ'লে অ'কে চ' এতিয়া বস্তুটো হৈছে যে এইটো এনেকুৱা বস্তু হয় যোনটো চবেই কৰিলে লাগে অলৰেডি মই তোমালোকক ক'লোৱে কাৰণ বহুত অপৰচুনিটিছ আছে ঠিক আছে এনেকুৱা মানুহ আছে যোনে ধৰা তোমালোকে নিজে জানা ইনফ্লুৱেঞ্চাৰ যোনে ভিডিঅ' বনায় ভাইন্স বনায় এতিয়া গৈ পেলাই মানে ডাঙৰ বলিউডত কাম কৰি আছে গৈ OTT প্লেটফৰ্মছত কাম কৰি আছে মুভিজ কৰি আছে ৰাইট চ' এই ফোনটো থ্ৰু দিয়ে ভিডিঅ' বনাই পেলাই ইমান ডাঙৰ ষ্টেজত মানে এতিয়া গৈ পেলাই পাৰফৰ্ম কৰি আছে গৈ ৰাইট চ' অপৰচুনিটিজ বহুত আছে মই কোৱা নাই যে আজি তুমি ভিডিঅ' বনাই আছা কালিলৈ তুমি বলিউডত যাবাগৈ মই সেইটো কথা কোৱা নাই কিন্তু অপৰচুনিটিজ বহুত আছে তোমালোকে যিটো কৰি আছা সেইটো তোমালোকে এৰিবলৈ নালাগে বা ধৰা তোমালোকে মানে ফুল টাইম কণ্টেণ্ট কিউৰেশ্যন বা ক্ৰিয়েশ্যন যি নহওক কিয় তোমালোকে কণ্টেণ্ট বনাব নালাগে ফুল টাইম পাৰ্ট টাইম কৰা কিন্তু কৰা ঠিক আছে কাৰণ কি তুমি নাজানা যে কেতিয়া গৈ পেলাই কি হৈ যাবগৈ ৰাইট চ' ৰাইট মাইণ্ডছেট এটা ৰাখিবা কণ্টেণ্ট ক্ৰিয়েশ্যনত অহাৰ লগে লগে কাৰণ কি ধৰা মোৰ তোমালোকে ইনষ্টাগ্ৰাম চেক কৰিবা ইউটিউব চেক কৰিবা মোৰ ইমান এংগেজমেণ্ট নাই ঠিক আছে মোৰ ভিডিঅ'বিলাকৰ ইমান এংগেজমেণ্ট নাই মোৰ ভিউজ নাই মোৰ ছাবস্ক্ৰাইবাৰ্ছ নাই ইমান ফলোৱাৰ্ছ নাই ৰাইট কিন্তু মোৰ এটা মাইণ্ডছেট আছে যে মই যিটো কণ্টেণ্ট বনাই আছোঁ সেইটো আজি কাম কৰা নাই কিন্তু 2 বছৰ পিছত 3 বছৰ পিছত হ'লেও সেইটো কাম কৰিবই কৰিব ঠিক আছে চ' কণ্টেণ্ট ক্ৰিয়েশ্যনৰ ৰিলেটেড মই এটা মানে ধৰা মোৰ ডাইৰেক্টলি তেনে বেনিফিট হোৱা নাই মোৰ এটা বেনিফিট হৈছে কি হয় মই IDP প্লেটফৰ্মটোৰ কথা লাষ্ট তোমালোকক ক'লোঁ ৰাইট লাষ্ট মন্থত এফিলিয়েট মাৰ্কেটিং থ্ৰু দি পইচা কেনেকৈ সুধিবলৈ পাৰিবা চ' IDP ৰিগাৰ্ডিঙে মই ভিডিঅ' এটা বনাইছিলোঁ মোৰ চেনেলত তুমি যদি মোৰ চেনেলত যোৱা মষ্ট পপুলাৰ ভিডিঅ'টো যদি তুমি তাত চাৰ্চ কৰাগৈ সেইটো হৈছে IDP ওপৰত মই ভিডিঅ' এটা বনাইছিলোঁ 11,500 ওপৰত মানে ভিউজ আছে সেইটোত ঠিক আছে তাৰপিছতো মানে IDP ওপৰত যিমান ভিডিঅ'জ বনাইছোঁ মই চবতে মানে ভালেমানখিনি ভিউজ আছে কিন্তু সেইটো মানে হায়েষ্ট পপুলাৰ মানে ভিডিঅ' হয় মোৰ চেনেলৰ ওপৰত ঠিক আছে 11,500 ভিউজ তাত কি কৰিলোঁ মই ডেছক্ৰিপশ্যনত নিজৰ মানে কণ্টেক্ট নাম্বাৰটো দি দিলোঁ তাত হোৱাটছএপৰ নাম্বাৰটো দি দিলোঁ আৰু সেই 11,500 মানুহে যেতিয়া চালে সেই ভিডিঅ'টো এতিয়াও চাই আছে ষ্টিল কাউণ্টিং ৰাইট চ' মানুহে মোক ফোন কৰা ষ্টাৰ্ট কৰিলে ঠিক আছে ফোন কৰা ষ্টাৰ্ট কৰিলে কোৱাৰি ষ্টাৰ্ট হৈ গ'ল IDP কথা মোক সুধিবলৈ চেষ্টা কৰিলে মোৰ মানে নলেজ আছিলে প্ৰডাক্টটোৰ কথা ভালকৈ প্ৰডাক্ট ছাৰ্ভিচবিলাকৰ বিষয়ে চ' মোৰ নলেজ দিলোঁ তেওঁলোকে ভাল পালে আৰু মোৰ লগত ধৰা জইন কৰিলে তেওঁলোক ঠিক আছে চ' মোৰ লগত মানে জইন কৰিলে মোৰ স্পনচাৰ মানে ধৰা মোৰ যিটো এফিলিয়েট ID হয় সেইটো দি তেওঁলোকে জইন কৰিলে আৰু মই তাৰ মানে ভালেমানখিনি বেনিফিট পালোঁ ৰাইট চ' মই যদি তোমালোকক ক'লে যাওঁ 20-25,000টো মই ধৰা এই ভিডিঅ'টোৰ পৰাই ঘটিছোঁ ঠিক আছে মই কৈছিলোঁ যে 30-40,000 মান ঘটিছোঁ মই চ' 20-25,000 টকাটো মই ডাইৰেক্টলি এই ভিডিঅ'টোৰ পৰাই ঘটিছোঁ ঠিক আছে চ' কণ্টেণ্ট ক্ৰিয়েশ্যন কিমান বেছি পাৱাৰফুল হয় তুমি চোৱা এটা ভিডিঅ' তাকো মই এনেকৈও ভিডিঅ' বনোৱা নাছিলোঁ মই এনেকৈ মানে চিম্পল মোৰ টেবুলখন যে আছে ভিডিঅ'ত গৈ পেলাই চ' তাত এনেকৈ খালি কিতাপত লগাই পেলাই মোবাইলটো এনেকৈ দিছোঁ ভিডিঅ'টো বনাইছোঁ এনেই মানে ধৰা এনেও নহয় মানে বস্তুবিলাক বুজাইছোঁ অলপ চলপ তেনেকৈ আৰু মানে ধৰা লাইটিং চাইটিং একো মানে তেনেকুৱা ভাল নাছিল কিন্তু ভিডিঅ'টো চলি গ'ল ঠিক আছে চ' তুমি নাজানা যে কোনটো কেতিয়া চলি যাব পাৰে চ' মানে জাষ্ট ষ্টাৰ্ট ক্ৰিয়েটিং ঠিক আছে জাষ্ট ষ্টাৰ্ট ক্ৰিয়েটিং এইটো কেতিয়া মানে তোমাৰ ডাঙৰ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ থ্ৰু দি মানে ধৰা কেতিয়া ডাঙৰ বিজনেছ এটা তুমি বনাই দিবলৈ পাৰা তুমি একো নাজানা ৰাইট কাৰ কপালত কি আছে তুমি একো নাজানা কিন্তু ধৰা অপৰচুনিটিজ বহুত আছে তোমালোকে এতিয়াৰ পৰা যদি ষ্টাৰ্ট কৰা আৰু যদি লাগি থাকা বস্তুটো তেতিয়াহ'লে ধৰা ডাজন্ট মেটাৰ ইফ ৰিজাল্টছ ইজ কামিং অন নট ঠিক আছে ৰিজাল্ট যদি পাই আছা তেতিয়াহ'লে বহুত বেছি ভাল নাই পোৱা তেতিয়াহ'লে একো নাই ঠিক আছে চ' তুমি খালি নিজৰ কামটো কৰি গৈ থাকা অবভিয়াছলি এদিন নহয় এদিন মানে ফলটো পাবা চ' এই 3টা ফুল ফ্লেছ বিজনেছ হয় যোনকেইটা তোমালোকে 2024ত ষ্টাৰ্ট কৰিলে পাৰা মই কৈছোঁ 2024 নালাগে এতিয়া মানে 9 দিন 10 দিনমান বাকী আছে তোমালোকে এতিয়াই ষ্টাৰ্ট কৰা আৰু যাতে 2024ৰ পৰা একদম ফ্ৰেছলি তোমালোকে ভালকৈ মানে ধৰা স্পীডটো আনিবলৈ পাৰা
ঠিক আছে চ' ভালকৈ ষ্টাৰ্ট কৰা ভালকৈ কৰা বস্তুবিলাক কোনটো পচন্দ হৈছে চবতছে বেছি পইণ্টটো সেইটো মোক জনাবা সেইটোৰ ওপৰত যদি ডিটেইলত তোমালোকৰ ভিডিঅ' লাগে সেইটো মোক কমেণ্ট ছেকশ্যনত জনাবা অবভিয়াছলি মই তোমালোকক হেল্প কৰিবলৈ অবভিয়াছলি মানে ভিডিঅ'ছ আনিম ঠিক আছে চ' এইটোৱে আছিল সৰু এটা ভিডিঅ' আই হোপ যে তোমালোকে যদি বহুত বেছি ভেলু পালা চাগে যদি ভেলু পালা তেতিয়াহ'লে লাইক এটা কৰি দিবা কমেণ্ট কৰি দিবা শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো এজন লগৰ লগত যাক তুমি বিচাৰা নিজৰ লাইফত গ্ৰ' কৰাটো ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা কাৰণ কেনেকুৱা বেনিফিচিয়েল কণ্টেণ্ট আহি থাকিব আৰু বহুত বেছি অলৰেডি আছে তোমালোকে গৈ পেলাই চেক আউট কৰিবলৈ পাৰা ঠিক আছে চ' ছাবস্ক্ৰাইব কৰি দিবা এণ্ড আইল চিন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' অসমলি